Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিহেতু দেওবাৰ, গতিকে ঘৰৰ গোটেইখিনি কাম বন কৰি মেলি ৰাতিপুৱাৰ পৰা মেচিনত বহিছোঁ। ইয়াত দেখিছে নহয় মেচিনত কাপোৰ আছে। এটা স্কাৰ্ট বনাই আছোঁ, মানে পুৰণা যোনবোৰ কাপোৰ হয় যেনেকৈ প্লাজো হওক বা জিন্স হওক, যোনবোৰ বস্তু লেংটো ওচৰত ফাটি যায় ছিঙে, সেইবোৰ বস্তু কাটি কাটি নতুন আইটেম বনাই আছোঁ। বস্তুখিনি বনাই লওঁ, তাৰপিছত কি বনাইছোঁ আপোনালোকক দেখাম বাৰু। আৰু তাৰ উপৰি চাব পাৰে এইপিনে চাব পাৰে, এই চকীখনত দেখিছেনে চব পিনে কাপোৰে কাপোৰ। এয়া এই চকীখনত দেখিছেনে চব পিনে কাপোৰে কাপোৰ। তো চকীখনতো চব পিনে কাপোৰে কাপোৰ। এইবোৰ চব পুৰণা কাপোৰ হয়। চববিলাক মই কাটি কাটি নতুন ৰূপ এটা দিছোঁ, বেলেগ কাপোৰ বনাই আছোঁ। তো গোটেইখিনি আপোনালোকক দেখাবলৈ টাইম নহ'ব, কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। অলপ চিলোৱাটো দেখাম, আৰু বাকীখিনি মই কি বনালোঁ চিলাই হ'লে শেষত গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। তাৰ বাহিৰে যিহেতু আমাৰ অহা দেওবাৰে, এইটো দেওবাৰ নহয়, নেক্সট দেওবাৰ 7 তাৰিখ, জুলাই 7 তাৰিখে আমি ফুৰিব যাম। যিহেতু দিল্লী, উৰিষ্যা, তাৰপিছত ৰাম মন্দিৰ, মানে চবতে বহুত 13 দিনৰ কাৰণে আমাৰ এটা 13 দিনৰ ট্ৰিপ আছে। সেইকাৰণে নতুন কাপোৰ লৈছোঁ, চাদৰ মেখেলা তেনেকুৱা ধৰণৰ। সেইবোৰ চাদৰ মেখেলা, ব্লাউজ, মেখেলা ফলছ লগোৱা, সেইবোৰ কামো কৰি আছোঁ। সেই অলপ চিলোৱা দেখাম। বাকীখিনি যেতিয়া চিলোৱা কমপ্লিট হ'ব, কি চিলালোঁ, কি কৰিলোঁ, কি পুৰণা কাপোৰেদি নতুন কাপোৰ ৰূপ দিলোঁ, গোটেইখিনি দেখাম। যদি আপোনালোকৰ এনেধৰণে মেচিন আছে, আপোনালোকে এনেধৰণে আইডিয়া লগাব পাৰিব। পুৰণা কাপোৰ যিবোৰ আমি প্লাজো পেণ্ট হওক বা জিন্স হওক, মোৰ 2টা জিন্স কাটি মই নতুন বনাইছোঁ। যিবোৰ মানে কি আমাৰ পুৰণা কাপোৰবোৰ থাকে, যেনেকৈ আমাৰ মতা মানুহৰ চাৰ্টবোৰ যদি বেয়া হৈ যায়, মতা মানুহৰ চাৰ্টৰ এই কাষলতি চেপত চিঙা যদি থাকে তেনেকুৱা, তো সেইটো 2 পিনে কাটি গাৰুৱাৰ বনাব পাৰে। তাৰপিছত মোৰ এই 2টা আছিলে প্লাজো পেণ্ট, এটা য়েল্ল' কালাৰ প্লাজো পেণ্ট আছিলে, আৰু এইটো ব্লু কালাৰ আছিলে প্লাজো পেণ্ট। কিন্তু এই যোনখিনি আমাৰ লেংটো থাকে, সেইখিনি তেনেকৈ বহুতে ফাটি যায়। সেই ফাটাখিনি কাটি মেলি বাকী নতুন এটা ৰূপ দিছোঁ। কি ৰূপ দিছোঁ চিলাই হ'লে দেখাম বাৰু। তাৰপিছত আকৌ যোন 2টা মোৰ জিন্স আছিলে, জিন্স 2টাও এটা ভালে আছিলে, কিন্তু অলপ পুৰণা হৈছে, আৰু বাকী এটা লেংটোৰ সেইখিনিত ফাটি গৈছিলে। তো সেই লেংটোৰ সেইখিনিত যোনটো ফাটি গ'ল, এইটো দেখিছেনে, মই এটা স্কাৰ্ট বনাইছোঁ। এইটো স্কাৰ্ট বনালোঁ, 2টা চাইডে ফালা স্কাৰ্ট এটা বনালোঁ। এয়া 2টা চাইডে ফালি দিছোঁ। তো 2টা চাইডে স্কাৰ্টটো ফালি দিছোঁ, আৰু বাকী পকেটখিনি আছে বাৰু। পকেটখিনি আছিলে, এইখিনিৰ পৰা জিন্সটো কাটি, মানে পকেটৰ ওচৰৰ পৰা পিছপিনে পকেটৰ ওচৰৰ পৰা কাটি এইখিনি বেলেগ ৰাখিছোঁ, এইখিনি এক্সট্ৰা কৰিছোঁ। ভৰি দুখন এক্সট্ৰা কৰি ভৰি দুখন ফালি এইটো স্কাৰ্টৰ পিছ চাইডটো চিলাইছোঁ। আৰু আগ চাইডটো যিহেতু নাটিল, কাৰণ ভৰিবোৰটো সৰু থাকে, এটা পিনেহে আতিলে, 2খন ভৰি লগাওঁতে এটা পিনেহে হ'ল স্কাৰ্টৰ, আৰু এটা পিনে যিহেতু নাটিলে, তো নেক্সট যোনটো পুৰণা জিন্স আছিল, সেই জিন্সটো ভৰি 2খন ফালি চিলাই এটা চাইড, এইটো চাইড কালাৰটো বেলেগ সেইকাৰণে, আৰু এইটো চাইডৰ কালাৰটো বেলেগ। এইটো চাইড অৰিজিনেল এইটো পেণ্টৰ লগৰে হয়, কিন্তু এইটো চাইড আকৌ বেলেগ এটা পেণ্টৰ লগৰ হয়। তো স্কাৰ্ট এটা বনালোঁ ধুনীয়াকৈ। এইটো চাইডে চেন আৰু বুটাম আছে, এয়া চেন আৰু বুটাম আছে এয়া, আৰু এইটো চাইডে পিছ চাইডটো পকেট আছে। ধুনীয়া এটা জিন্সৰ স্কাৰ্ট বনালোঁ, বেয়া জিন্স কেইটাইদি, কাৰণ এটা জিন্সটো ফাটি গৈছিল লেংটোৰ সেইখিনিত, সেইটো আৰু পিন্ধিব নোৱাৰি, আৰু এটা পুৰণা হৈছে, সেইটো কাৰণে যোনটো পুৰণা হৈছে সেইটো আকৌ এয়া হাফ পেণ্ট বনালোঁ। এয়া হাফ পেণ্ট বনালোঁ, আৰু ইয়াৰ ভৰি 2টা দি, যিহেতু স্কাৰ্টটো এটা চাইড আটা নাছিলে, এটা চাইড বনালোঁ। তো তেনেকৈ গোটেইখিনি বনাই মেলি লওঁ। তাৰপিছত কি বনালোঁ, কি কৰিছোঁ, সম্পূৰ্ণকৈ ধুনীয়াকৈ দেখাম। এতিয়া যিহেতু মই মেচিনত বহি আছোঁ, গতিকে এতিয়া দেখাই মেলি নাথাকোঁ, কমপ্লিট কৰি লওঁ গোটেইখিনি। এইখিনি চিলাই হ'লে আকৌ পুৰণা কাপোৰৰ এইখিনি চিলাই হ'লে আকৌ মানে নতুন যে কাপোৰ কিনিছোঁ, মেখেলা চাদৰ ছেট, তাৰ ব্লাউজ চিলোৱা কাম আছে, তাৰপিছত আকৌ মেখেলা ফলছ লগোৱা কাম আছে, ঢেৰ কিবা কাম আছে। বাকীবোৰ দিনততো টাইম নাপাওঁ, ডিউটি থাকে, গতিকে আজি দেওবাৰ দিনটোত
ৰাতিপুৱা কাম বন কৰি মেলি গা পা ধুই মেলি আজি দিনটো মেচিনতে বহিম বুলি ভাবিছোঁ আৰু গতিকে সেয়াই মেচিনত ৰাতিপুৱা পৰা এতিয়া মেচিনতে বহিছোঁ বাকী দেখাই যাম বাৰু কি কৰিছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু কেনে পালে জনাব মোৰ আইডিয়াবোৰ আপোনালোকেও এইটো আইডিয়া কৰিব পাৰিব যদিহে ফাটা চিঙা কাপোৰ থাকে ইউজলেছ কাপোৰ থাকে আপোনালোকে এনেধৰণে নতুন এটা ৰূপ দি ঘৰতে পিন্ধা কৰি ল'ব পাৰিব বা যদি অলপ ভালে থাকে কাপোৰটো দেখাত ভালে হৈ থাকে তেতিয়াহ'লে বাহিৰতো পিন্ধি যাব পাৰিব নতুন এটা ৰূপ দিয়াৰ পিছত বা আপোনালোকৰ শিশুৰ কাৰণে সৰু কিবা কাপোৰ বনাব পাৰিব যিয়ে নহওক আইডিয়াটো লাগে মাত্ৰ মানুহৰ তো সেইটো বস্তু বাৰু আৰম্ভ কৰোঁ মেচিনৰ কামখিনি শেষলৈ ভিডিঅ'টো চাই থাকক কেনে পালে জনাব আৰু মোৰ আইডিয়াৰ ওপৰত কেনে পালে জনাব আপোনালোকক মই আগতে কৈছিলোঁ যে মই মেচিনৰ কাম দেখাম কিন্তু যিহেতু মোৰ ডিউটি থাকে ভাত বনাই মেলি খাই মেলি ডিউটিত যাওঁ তাৰপিছত আকৌ ৰাতি আহি ভাত বনাই মেলি খাই তাৰপিছত মানে কি মেচিনত বহোঁ বহুত ৰাতি হৈ যায়গৈ এইকেইদিন মোৰ ৰাতি শুওঁতে কেতিয়াবা 2:30 বাজে কেতিয়াবা 1:30 বাজে কেতিয়াবা 12টা বাজে 12:30 বাজে মুঠতে 12টা বজাৰ আগত এদিনো শুব পোৱা নাই ভাত পানী খাই আকৌ মেচিনত বহোঁ নহ'লে দিনটো টাইম নাপাওঁ ডিউটি থাকে দিনত তো ৰাতিয়ে মেচিনৰ কামখিনি কৰিব পাৰোঁ যিহেতু আজি দেওবাৰ সেইটো কাৰণে সোনকালে কাম বন কৰি মেলি ৰেডি হয় ৰাতিপুৱাৰ পৰা বহিছোঁ তো সেইখিনি আপোনালোকে ছাপোৰ্ট কৰি যাব মোক এনেধৰণে কামবোৰ আগবঢ়াই লৈ যাম সৰু ডাঙৰ যিয়ে কাম নহওক মানুহৰ লাইফত কামটো কামেই হয় সেইটো কথা তাৰপিছত আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু মোৰ কামবোৰ কেনে পায় জনাই যাব তো এতিয়া মেচিনৰ কামখিনিলৈ আগবাঢ়োঁ এইটো এটা মই বনাই আছোঁ মানে প্লাজো পেনৰ পৰা দুইটা পেন লক কৰি কাটি এটা স্কাৰ্ট বনাই আছোঁ মানে কুচ থকা স্কাৰ্ট দেখুৱাই আছোঁ বাৰু কমপ্লিট হ'লে তো এতিয়া মোৰ গোটেইখিনি কাপোৰ চিলাই মেলি হৈ গ'ল আৰু এতিয়া মই আপোনালোকক দেখাওঁ যে মই কি কাপোৰ পুৰণা কাপোৰেদি নতুন আইটেম বনালোঁ নতুন নহয় বাৰু বেলেগ এটা ৰূপ দিছোঁ আৰু সেইটো কথা তাৰপিছত আৰু পাকঘৰতে দেখাওঁ কাৰণ পাকঘৰৰ আমাৰ যোনটো লাইট হয় পোহৰটো বেছি বাকী য'ত মই কাপোৰ চিলাই আছিলোঁ তাতে পোহৰটো ইমান ভাল নহয় লাইটটো অলপ দূৰত আছে সেইকাৰণে মই বেছিভাগ পাকঘৰতে ভিডিঅ' শ্বুট কৰোঁ সেইটো কথা আৰু ফাৰ্ষ্ট হৈছে এইযোৰ মেখেলা চাদৰ কটনৰ মেখেলা চাদৰ এই মেখেলাখনৰ ফলছ লগালোঁ গোটেই কাপোৰযোৰ চিলালোঁ এইবোৰ বাৰু নতুন যোনবোৰ কাপোৰ শ্বপিং কৰিছোঁ ফুৰিব যোৱাৰ কাৰণে এইবোৰ খুলি মেলি নেদেখাওঁ যেতিয়া মই পেকিং কৰিম কাৰণ অহা দেওবাৰে যাম জুলাই 7 তাৰিখে পেকিং কৰাৰ আগতে কি কাপোৰ নতুন কাপোৰ কিনিছোঁ গোটেইখিনি আপোনালোকক দেখাম কিন্তু এতিয়া ওপৰি দেখাইছোঁ মানে এইযোৰ কাপোৰৰ ছেটযোৰ চিলালোঁ আজি যিহেতু চানডে তো টাইম পাই ৰাতিপুৱাৰ পৰা এইবোৰ কামতে লাগি আছোঁ তো এইবোৰ কমপ্লিট হৈ গ'ল বাকী মই নতুন কাপোৰবোৰ পিছত দেখাম কৈছে বাৰু পেকিং কৰাৰ সময়ত কি নতুন কাপোৰ লৈছোঁ গোটেইবোৰ দেখাম কিন্তু এতিয়া মই পুৰণা কাপোৰৰ পৰা কি বেলেগ ধৰণৰ কাপোৰ ৰূপ দিলোঁ সেইটো আপোনালোকক দেখাম তেতিয়া বাৰু দেখাই দিছিলোঁৱে তথাপিও এই দুটা স্কাৰ্ট বনালোঁ এইটো এটা স্কাৰ্ট আচলতে এই দুটা আছিলে প্লাজো পেণ্ট এয়া দেখিছে ইলাষ্টিক আছে প্লাজো পেণ্ট আছিলে প্লাজো পেণ্ট লেংটোৰ তলত যিহেতু ছিঙিছে গতিকে ছিঙা কাপোৰেদি মই এটা নতুন ৰূপ দিলোঁ এইটো আছিলে ব্লু কালাৰ প্লাজো পেণ্ট আছিলে আৰু এইটো য়েল্লো কালাৰ আছিলে তো দুইটা মিলাই মেলি এয়া স্কাৰ্ট বনালোঁ চাওকচোন ধুনীয়াকৈ ফিল লগাই দিছোঁ এইখিনিতো কুচ দি দিছোঁ আৰু তলতো এয়া কুচ দি ফিল লগাই দি দিছোঁ এয়া এইখিনিৰ পৰা কাটি চিঙাখিনি কাটি ভালখিনি এয়া কামত লগালোঁ স্কাৰ্ট বনালোঁ তো এইটো হৈছে এনেকুৱা বনালোঁ এইটো আৰু এইটো এনেকুৱা বনাইছোঁ
এইটো তলত একদম তলত ফিল লগাই দিয়া নাই বাৰু এইখিনিত কুচ আছে এইখিনিত এয়া এইখিনিত কুচ আছে এয়া কুচ কৰি দিছো কিন্তু তলত একদম ফিল লগাই দিয়া নাই হেতুটো তলতো ফিল লগাই দিছো মানে দুইটাৰ ষ্টাইলটো বেলেগ বেলেগ কৰি দিছো কেনেকুৱা লাগিছে জনাবচোন মানে চিঙা কাপোৰেদি এটা নতুন ৰূপৰ কাপোৰ বনালো হেতু কথা তাৰ পিছত আৰু তেতিয়া জিন্স কিটা দেখাইছিলে এবাৰ চিলাই থাকোতে এটো স্কাৰ্ট বনালো জিন্সেদি সাইডৰ পিনে ফালি দিছো দুটা কালাৰ পিছৰ পিনে এটা কালাৰ আগৰ পিনে এটা কালাৰ এটো স্কাৰ্ট বনালো তাৰ পিছত আৰু এটা হৈছে এটো হাফ পেন্ট বনালো পুৰণা কাপোৰ এনে ধৰণে যদি আপোনালোকৰো থাকে বা চিঙা ফটা যদি অকনমান থাকে তেতিয়া হলে সেই চিঙা ফটাখিনি আতৰাই ধুনিয়া এটা বেলেগ কাপোৰৰ ৰূপ দিব পাৰে যিটো আপুনি ইউজ কৰিব পাৰিব তো তেনে ধৰণে যদিহে আপোনালোকে মেচিনৰ কাম জানে এনে ধৰণে যোনবোৰ ধৰক চিঙা ফটা কাপোৰ থাকে বা পুৰণা কাপোৰ থাকে তাৰ পৰা এটা বেলেগ বা নতুন ৰূপৰ কাপোৰ বনাব পাৰিব সেইখিনি আপোনালোকৰ সৈতে শেয়াৰ কৰিলো আৰু যোনবোৰ নতুন কাপোৰ কিনিছো ফুৰিব যোৱাৰ কাৰণে সেইখিনি আপোনালোকক পেকিং কৰাৰ সময়ত কি কাপোৰ কিনিছো কেনেকুৱা ধৰণৰ কাপোৰ কিনিছো সেইখিনি গোটেইখিনি দেখাম আৰু সেই কাপোৰবোৰ মই চিলাই আছো এতিয়া সেইকাৰণে একদিন শুওতে দুটা আঢ়ৈটা ডেৰটা 12টা বজা আগতেতো শুৱা নহয় মানে ইমান লেট হয় তো আজি ভিডিওটো ইমানখিনি সামৰণি মাৰিছো ভিডিওটো কেনে পালে জনাব তো নতুন এটা ভিডিও সৈতে আপোনালোকক লগ পাম আপোনালোক যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে মোক সাপোৰ্ট কৰি যাব এনে ধৰণৰ সৰু সুৰা কিছুমান বস্তু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি যাম ভিডিওবোৰ কেনে পায় কমেন্টত জনাব আৰু নতুন এটা ভিডিও সৈতে আপোনালোকক লগ পাম যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব বাই বাই